নমস্কার, আজি মোৰ ভেজিটেবল গাৰ্ডেনৰ পৰা আনিলোঁ অলপ পালেং শাক। আৰু এই পালেং শাকৰ নৰ্মেলি আমি পালক পনীৰ বনাওঁ বা দাইলত দিওঁ। আজি ভাবিলোঁ অলপ বেলেগ ধৰণে বনাওঁচোন। আহোঁ, আজি আপোনালোকৰ আগত লৈ আহিছোঁ এটা স্পেচিয়েল ৰেচিপি। মই সদায় চেষ্টা কৰোঁ কিবা এটা বেলেগ বনাওঁ কাৰণে। আৰু আজি বনাম পালেং পনীৰ লগত আলু দি, পালক পনীৰ আলু এটা ৰিঙৰ ভিতৰত। সুন্দৰ আৰু চিম্পল ৰেচিপি, কিন্তু কেতিয়াবা যে বেলেগ খাব মন যায়, আৰু সেই কেতিয়াবাটো আজি। আহক দেখুৱাই দিওঁ কেনেকৈ কৰিম এই গোটেই প্ৰচেছটো। লাগিব দুইমুঠিমান পালেং শাক, আৰু এইখিনি মই এতিয়া ভালকৈ ধুই পেলাই অলপমান সৰু সৰুকৈ কাটি ল'ম। মই এই ৰেচিপিটো বনাবৰ কাৰণে দুখন কেৰাহী লৈছোঁ, আৰু একেলগে দুইখনতে বনাই থাকিম, একেবাৰে সোনকালে তেতিয়া হৈ যাব। প্ৰতিখন কেৰাহীত কি কি লাগে মই দেখুৱাই দিওঁ। আহক, এয়া ঢালিছোঁ প্ৰথমতে এক চামুচ তেল, আৰু লগে লগে ঢালি দিম এয়া বাটাৰ, ডাঙৰ চামুচেৰে এক চামুচ বাটাৰ। আৰু এয়া এটা ইলাচি আৰু অকণমান জাবিত্ৰী, এই দুইটাও ঢালি দিছোঁ। ইয়াতে ফ্লেমটো একেবাৰে কম কৰিয়ে থ'ব। এতিয়া মই দিম ইয়াত আদা নহৰু পেষ্ট সৰু চামুচেৰে এক চামুচ। এতিয়া দি দিম এক চামুচ টমেটো চচ, সৰু চামুচেৰে এক চামুচ টমেটো চচ। আৰু এয়া লৈছোঁ চাৰি পাঁচটা কাজু, এই কাজুকেইটাও ইয়াতে ঢালি দিছোঁ। এইখিনিতে এতিয়া অকণমান পানী দি এইখিনি বইল কৰিম। নৰ্মেল পানী দিছোঁ আৰু বইল কৰিম। ফ্লেমটো লো টু মিডিয়ামতে থৈ পেলাই এইখিনি এতিয়া অলপ দেৰি বইল কৰিম। আহক এতিয়া ছেকেণ্ড কেৰাহীখনলৈ। এইখন ছেকেণ্ড কেৰাহী, ইয়াতো তেনেকৈ মই সৰু চামুচেৰে এক চামুচ তেল দিছোঁ, আৰু লগতে সৰু চামুচেৰে এক চামুচ বাটাৰ। এইখিনিতে এতিয়া গৰম হোৱাৰ লগে লগে দিছোঁ অকণমান আদা, আৰু লগে লগে দি দিম এই পালেংখিনি যোনখিনি মই ধুই থৈছোঁ। এই পালেংখিনি ইয়াতে দি দিম। পালেংখিনি দি অকণমান নিমখ দিম। নিমখ দি পালেংখিনি অকণমান চটে কৰিম, আৰু পানী দিম, আৰু এক মিনিটমানৰ কাৰণে বইল কৰিম। এতিয়া ফ্লেমখিনি হাই কৰি দিছোঁ ফ্লেমটো, আৰু এইখিনি মই অকণমান পানী, আধা কাপমান পানী দিছোঁ, আৰু এইখিনি মই এতিয়া অকণমান এক মিনিট ফুল ফ্লেমত বইল কৰিম। ঢাকি নিদিব, তেতিয়া ৰঙটো বেয়া হৈ যাব। এই ছেকেণ্ড কেৰাহীখনত এতিয়া দেখিছে ভালকৈ গোটেইখিনি মিলি গৈছে, ফুল ফ্লেম কৰি দিছোঁ। আৰু অকণমান দেৰি পিছত মই এইখিনি নমাই পেলাই এটা মিক্সিত ভালকৈ ব্লেণ্ড কৰি ল'ম। অ'ভেনটোত মই 160 ডিগ্ৰীত প্ৰিহিট কৰি থওঁ 10 মিনিটৰ কাৰণে। 10 মিনিটৰ কাৰণে প্ৰিহিট কৰোঁ, আৰু এতিয়া আহক চাওঁ এইখিনি কি হৈছে। এয়া ভাল ধৰণে তেল চেল ওলাই গৈছে। এতিয়া এইখিনি মই অকণমান ঠাণ্ডা কৰি মিক্সিত মাৰি ল'ম। এইখিনি এতিয়া এক মিনিটমান হ'ব আৰু, অকণমান দেৰি থাকক, আৰু এইখিনিও ঠাণ্ডা কৰি পেলাই ব্লেণ্ড কৰি ল'ব লাগিব। এইখিনি এতিয়া বইল হৈছে, আৰু মই নমোৱাৰ আগতে অকণমান চিলি ফ্লেক্স দি দিছোঁ, আৰু গেছটো বন্ধ কৰি ঠাণ্ডা হ'বলৈ ৰওঁ। আহক এতিয়া পনীৰখিনি দেখুৱাই দিওঁ। এয়া মই লৈছোঁ 50 গ্ৰামমান পনীৰ, আৰু একেবাৰে পাতলকৈ, যিমান পাৰোঁ পাতলকৈ এই ধৰণে কাটিম, লেয়াৰ কৰিম। আৰু এয়া আলু, ডাঙৰ আলু এটা বইল কৰি গ্ৰেটাৰে গ্ৰেট কৰি লৈছোঁ। আৰু এইখিনিত মই এতিয়া দিম অকণমান ক্ৰীম, ফ্ৰেছ ক্ৰীম দিছোঁ, অকণমানেই দিছোঁ। আলুখিনি মই এতিয়া অকণমান আৰু নিমখ দিছোঁ, আৰু লগতে দি দিম অকণমান পেপাৰ পাউডাৰ দি দিছোঁ, অকণমান পেপাৰ পাউডাৰ, আৰু ভালকৈ মিক্স কৰি ল'ম। এতিয়া আপোনাক এটা ৰিং লাগিব, আমি যে বেকিঙত ব্যৱহাৰ কৰোঁ বা কেতিয়াবা শ্বেপ দিবলৈ ব্যৱহাৰ কৰোঁ, তেনেকুৱা ৰিং এটা লাগিব। আৰু এখন ডিছ যোনটো অ'ভেনত যাব পাৰে, ষ্টীলৰ প্লেট এখন হ'লেও হ'ব। মই লৈছোঁ এখন ষ্টীলৰ প্লেট আৰু এনেকুৱা এটা ৰিং। এই ৰিংটো এতিয়া মই অলপমান গ্ৰীজ কৰি ল'ম, অকণমান বাটাৰ বা তেল লগাই ল'ব।
মই ভালকে কমন তেল বা বাটার জি লগাই আর তলটো লগাই লৈছো আর এখনি এতিয়া ব্লেন্ড কৰিছিল এখনি ব্লেন্ড কৰি উলিয়াই লৈছো এয়া হল ক্যাশিউ নাট এই প্রথম জুনখন প্যানট কৰিছিল টমেটো সস তো জি পেলাই এখনি এটা বাকিত উলিয়াই লৈছো কি আর এতিয়া আমি কৰিম লেয়ারিং এয়া প্রথমটো আলুৰে লেয়ার কৰিম এতিয়া আলুগুটি ধুনিয়াকে লেয়ার কৰি লম ইতিমধ্যে মোৰ পালেংখিনি কিন্তু সুন্দৰকৈ ঠাণ্ডা হৈ গৈছে আৰু পালেংখিনিও মই মিক্সিত মাৰি লওঁ এনেকৈ যিমান পাৰে ভালকৈ চাৰিওপিনে মিলাই দিব অ'ভেন এতিয়ালৈকে গৰম হৈছে আৰু আমি ৰেডি হৈ যাম লেয়াৰিং কৰি পেলাই অ'ভেনত দিবলৈ ইয়াৰ ৰেডি আৰু এতিয়া ইয়াৰ ওপৰত লগাই দিম পনীৰ পিচেছখিনি এই ধৰণে লগাই দিছোঁ পনীৰ পিচেছখিনি কভাৰ কৰি দিব কিন্তু দিলে হ'ব এতিয়া মই ইয়াৰ ওপৰত অকণমান নিমখ দিম অলপমান নিমখ দিছোঁ যাতে ছিজনিংটো হৈ থাকে যদি লাগে অকণমান দি দিব পেপাৰ পাউডাৰ স্প্ৰিংকল কৰি দিব অকণমান বেছি নহয় অলপ অলপ এয়া দিলোঁ এতিয়া আহকচোন প্ৰথমতে পালেংখিনি পিউৰি কৰি লওঁ বা মিক্সিত মাৰি লওঁ এয়া ভালকৈ ব্লেণ্ড কৰিলোঁ আৰু এইখিনি এতিয়া ঢালি দিম মই কেৰাহীখনতে ঢালি পেলাই এতিয়া আৰু কেইটামান ইনগ্ৰেডিয়েণ্ট দিম যোনটো এইখিনি য়াম কৰি পেলাব গোটেই ৰেচিপিটো আৰু সেই ইনগ্ৰেডিয়েণ্টটো হ'ল অকণমান ক্ৰীম 2 চামুচ ক্ৰীম দিছোঁ ইয়াত এতিয়া নিমখ টেষ্ট কৰি পেলাই দিব লাগিব কাৰণ নিমখখিনি অকণ বইল কৰোঁতে দিছিলোঁ এতিয়া লাহেকৈ কম জুইত কৰিব বেছি জুইত কৰিলে বেয়া হ'ব কেইটামান দানা দিব চেনিত যাতে বেলেঞ্চটো বনি যায় দিলোঁ ইমানখিনিমান চেনি আৰু এতিয়া দিম নিমখ নৰ্মেল চাইজত নিমখ দিলোঁ এয়া আৰু আন্দাজ মতে নিমখ দিলোঁ বইল কৰাই আছে অকণমান গৰম বঢ়াই দিছোঁ আৰু বইল এটা আহিবলৈ দিম এতিয়া যেতিয়া ভালকৈ উতল আহিব অকণমান কচুৰি মিঠি ল'ব আৰু এই ধৰণে দি দিব সেইখিনি এক্সট্ৰাখিনি পেলাই দিব আৰু মিক্স কৰি দিব টেষ্ট কৰি চাব নিমখখিনিৰ কাৰণে আৰু অকণমান গৰম মচলা দিব কেয়াৰফুল কিন্তু কাৰণ মই আমি কাৰ্ডামম বা ইলাচি দিয়ে থৈছোঁ গতিকে বেছি ডাঠ নকৰিব এই ধৰণে যেতিয়া ভালকৈ বইল আহিব এইটো ৰেডি হৈ গৈছে আহিলোঁ লেয়াৰিং কৰিবৰ কাৰণে এই ধৰণে দি দিম ধুনীয়াকৈ চাৰিওপিনে পৰাকৈ আমাৰ পালেংখিনি পালেঙৰ বেটাৰখিনি যোনখিনি আমি এতিয়া এইমাত্ৰ বনাইছোঁ গৰমে গৰমেই দি দিছোঁ মোৰ অ'ভেনটো যে প্ৰিহিট হৈ গ'ল সময়খিনি মিলাবৰ কাৰণে মই লগে লগেই দি দিছোঁ আৰু চাৰিওফালে এই ধৰণে স্প্ৰেড কৰি দিম স্প্ৰেড কৰিলোঁ বেছি জ্বলা যদি ভাল পায় জ্বলা কিন্তু দিব পাৰে মই জ্বলাটো এভইড কৰিছোঁ চিলি ফ্লেক্সি দিছোঁ আৰু ওপৰ দি এয়া দি দিম এইখিনি যে বনাইছিলোঁ প্ৰথমটো পেনত সেইখিনি আৰু এইখিনি এতিয়া যাব অ'ভেনত এইখিনি মই 160 ডিগ্ৰীত 15 মিনিট বেকিং কৰিম এই ধৰণে গ'ল 15 মিনিটৰ কাৰণে আৰু এটা স্পেচিয়েল ৰেচিপিৰ কাৰণে ৰেডি হওক 15 মিনিটমান মই এই ধৰণে ভালকৈ বেক কৰিলোঁ এয়া ৰেডি হৈ ওলালে আলু পনীৰ আৰু পালেঙৰ ৰিং আশা কৰোঁ ৰেচিপিটো ভাল লাগিছে এনে অকণমান বেলেগকৈ বনাব চেষ্টা কৰিলোঁ আৰু আশা কৰোঁ আপোনালোকে এটা লাইক দিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কমেণ্ট ছেকশ্যনত এই ৰেচিপিবোৰ চাই থকাৰ কাৰণে অনেক ধন্যবাদ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ কিন্তু ইউনিকো হ'ব আপোনালোকে নিশ্চয় ভাল কৰিব
লাগিব ইমানখিনি মানে পাল দুই এইখিনি এতিয়া মই এশ আশী এশ এই ধৰণে 15